Namaskar priyo darshok, welcome to my Minas Kitchen Etuja channel loi. Aji ya kajinemu singisu. Kajinemu mitha aru tenga achar banam. Kajinemu keta bhalke dhui lobo lagibo aru eya dhui loisu. Tinuta kajinemu bhaldore dhui lolu. Tinuta kajinemu bhaldore hukan kapur ekhone muhari lobo lagibo. Aru eya muhari loisu. Kajinemu mitha achar khabole bahut bhal hoy tenga mitha bahut tasty lage priyo darshok Minas Kitchen Etuja channel tu jodi apuni prothom bar saise subscribe koribole nabahoibo usor thoka bell tu sui dibo tetia he mor ahibologia notun notun video bo pai thakibo kajinemu gute keta bhal loya katilua hoi goise Kajinemu khini kati luar pasot nimok 5-6 chamoch di eneke di lobo diar pasot milai dibo nimok honar pasot 5 dinor karone dakhoni khon mari thoi dibo aru 5 dinor pasot eya uliai saisu dekhisene color change hoi geise এনেকে আচার বনাই খাই সাবো খুব ভাল হয় আচার প্রস্তুত কৰিব কাৰণে হুকান জলকিয়া কেটামান লৈ লৈছো জিৰা গুটি 1 চামচ ধনিয়া গুটি 2 চামচ ইলাচি 3 টা লৈছো কুলা হৰিয়া 1 চামচ সব গুটি 2 চামচ লৈছো এখিনি এতিয়া গৰম কৰিম পেনখন গৰম হোৱাৰ লগে লগে গুটে মছলা মিশ্ৰণখিনি দি দিছো লৰে ভাজি লব লাগিব মসলা খিনি অলপ ফুপুয়া হোৱাকে ভালদৰে ভাজি লব লাগিব এয়া মসলা খিনি ফুটিবলৈ আৰম্ভ কৰিলে আমাৰ মসলা ভজা হৈ গৈছে গেছটো অফ কৰি দিছো মসলা খিনি প্লেটখনত উলিয়াই লৈছো মসলা খিনি খুন্দনাত ভৰাই লৈছো খুন্দনাত গোটেইখিনি ভৰাই লোৱা হৈছে বেছি মিহিকে খুন্দিব নালাগে হাজাৰ কাৰণে অলপ দখৰা হৈ থাকিলে ভাল হয় এয়া মছলাখিনি খুন্দি হৈ গৈছে আৰু মছলাখিনি বাটি এটা উলিয়াই লৈছো আচাৰ কাৰণে গুড় লৈছো পেনখন গৰম হোৱাৰ লগে লগে গুড়খিনি দি দিছো কাৰণ কাজিনেমু মিঠা আচাৰ বনাম সেইকাৰণে গুড়খিনি মই লৈ লৈছো গুড়খিনি ভালদৰে গলাই লব লাগিব এ আমাৰ আচাৰৰ কাৰণে গুড় গলাই হৈ গৈছে গুড়খিনিৰ লগত এতিয়া এয়া কাজিনেমুখিনি দি দিছো আৰু ৰসখিনি নিদিওঁ কাৰণ নিমখ বেছি হ'ব কাজিনেমু আৰু গুড়খিনি ভালদৰে মিলাই লৈছো এয়া মছলাখিনি দি দিছো অলপ ৰাখি দিছো কাৰণ আচাৰখিনিতে মছলা বেছি হল বেছি মছলা হলে খাই ভাল নালাগে কাজিনেমু মিঠা আচাৰ তৈয়াৰ হৈ গৈছে গেছটো অফ কৰি দিছো এয়া আমাৰ আচাৰখিনি ঠাণ্ডা হৈ গল আৰু বয়ামটো ধুই ভালকে শুকুৱাই লোৱাৰ পাছত এতিয়া আচাৰখিনি ভৰাই লৈছো আচাৰখিনি বয়ামটোত ভৰাই হৈ গৈছে প্রিয় দর্শক এয়া দেখিছেনে কাজিনেমু মিঠা আচার খাই বহুত ভাল লাগিব প্রিয় দর্শক আপোনালোকে ট্রাই কৰি যাব কাজিনেমু মিঠা আচার এনেকে প্রস্তুত কৰি খাবলৈ বহুত ভাল হয় মোৰ ভিডিওটি চোৱাৰ বাবে অশেষ ধন্যবাদ থাকিল আকৌ এটি নতুন ভিডিও লৈ আহিম আকৌ লগ পাম বাই বাই